এই ভালুকৰ খাংখন ভাং কি কলে এইখন উলিয়া এইখন ইয়াত দেখি দেখি মোৰ মূৰ ঘূৰাইছে বৰলা নহালৈকে সেইখন মই কেতিয়াও উলিয়াই নানো ঘৰৰ মায়াকে যে মাকুৰ বিয়া দেখুৱাই দিম বাপেকে কক গলে বুঢ়াই ও হৰ মায়াক বোলে আজি মায়াকুৰ বিয়া দেখাব কত গল হৰ মায়া হে তেৰিকা ঘৰক আহি পালে নাহে আহি আছে বোলে বাটতে আছে কিয়া লাগে হৰ মায়াক আপোনাক মাকৰ বিয়া দেখুৱাই আছো মই হৰ মায়া হে তেৰিকা কৰ কি কয় মই ইয়াতে বহিব অহা নাই কোনোবাই মোক ধমকি দিছে তাকো দেউতাকক পঠিয়াই মোৰ মাৰ বিয়া দেখুৱাব হেনো মাৰ বিয়া চাবলৈ আহি গ'লো মিহিৰাম চুটিয়াৰ লগত ইমান মিল মোৰ দেখি কিয় হেংকে চাই আই ফল সিমনেও চাইছিল বৰ কেম্বাকে খপাকে চাবা ধৰিলা কাই ফল এইফালে হওকচোন মই আপোনাক কৈছো ডাঙৰীয়া অ মোক কিবা কৈছি অ আপোনাকে কৈছো এইফালে হওকচোন অকণমান অ' মোক কিবা সুধবা খুজিছিল দক সুধক মিহিৰাম চুটিয়া আপোনাৰ কি হয় কি ওলা মিহিৰাম চুটিয়া আপোনাৰ কি হয় আহিলে যে এখন গাঁৱৰ মই জ্যেষ্ঠ নাগৰিক জ্যেষ্ঠ নাগৰিক অ জ্যেষ্ঠ নাগৰিক এখন গাঁৱতে মোৰ ঘৰ আৰু এখন গাঁও মিহিৰাম চুটিয়াৰ ভাড়া ঘৰ ইয়াতে আপোনাৰ ঘৰ নেকি অ তো আৰু অন্য সম্পৰ্ক একো নাই হাও আছে এখন গাঁও হল মোৰ জন্মভূমি আৰু মিহিৰাম চুটিয়াৰ কৰ্মভূমি জন্মভূমি কৰ্মভূমি অ এখন মোৰ মাই পিতিৰ জন্মভূমি মাই পিতিৰে নহয় অকলাই বাপ দাদাৰো জন্মভূমি সেই সূত্ৰে মোৰ জন্মভূমি এখন মোৰ কৰ্মভূমি এখন মোৰ জন্মভূমি এখন মোৰ ধৰ্মভূমি আৰু চুতীয়া মাষ্টাৰৰ এখন কৰ্মভূমি বৈধ্যভূমি ৰণভূমি হেই কিবা কম কওক তাৰ মানে মিহিৰাম চুটিয়াই চাকৰি কৰে দৰমহা পায় কোম্পানীনা বদলি হৈ ইয়াৰ পৰা ধৰ হৈ গুচি যাব কিন্তু মই কওক যাম মইতো ইয়াতে জন্মিছোঁ ইয়াতে মৰিব লাগিব সেইকাৰণে কৈছোঁ যিন এখন মোৰ জন্মভূমি কৰ্মভূমি ধৰ্মভূমি আহো দক আচ্ছা এই মিহিৰাম চুটিয়া আৰু মোৰ মুখখন হুবহু মিলে হয়না হয় হয় তাকেইতো ক'ব খুজিছোঁ কিবা যদি খবৰ পায় অ মোক জনাব ফল আহ দক বাবা তোক কিবা ক'লে নে কিয় কোনে হৰ মায়ে দেই কি ক'ব একো কোৱা নাই মাৰধৰ কৰিছে নেকি তোক কি নহয় মানে বাঘৰ আগডাল খোৱা ছোৱালীটো মাৰধৰ কৰা বুলি ভয় খাই আছিলো তহঁতৰো যে কথা আৰু দাদা কিয় মাৰিব তাই মোক পুলিচৰ মানুহ পুলিচৰ মানুহ হ'ল বুলি বিনা কথাত মানুহক মাৰধৰ কৰাৰ অধিকাৰ নাই নহয় মালতীহঁতে মালতী আৰু শাহুৱেকে ন দি কৈছে মোক কোঠাৰ পৰা ওলাই আহিবলৈ কৈ হৰ মায়ে তোক মাৰধৰ কৰিছে এ ভগৱান মোক সঁচাকৈ পাগল কৰিবি তহঁতে মা নাই যদি ভাল কথা অ' বাবা সঁচাকৈ মাৰিছে যদি লুকুৱাব নালাগে ঠাণ্ডাৰ কথা বিষাব পিছত অ' দেউতা তোক মই হাতযোৰ কৰি কৈছোঁ এইবোৰ অলাগতিয়াল কথা তই আৰু মোক নক'বি আইঅ বাবা মই জানো নহয় এইজনীয়ে তোক আছোঁ আছোঁ না এইফালে দেউতা এইফালে অকণমান ইয়াত পিটিকে দেচোন এই মাচুলটো লাগি ধৰিলে যেন পাইছোঁ বাছত বহুত ঠাণ্ডা পালোঁতো এই চকিনীজনীয়ে এনেকৈ কামুৰিব লাগে নে আজি যদি ইয়াত মাৰ থাকিলেহেঁতেন নহয় থানাত গৈ ঠিকমতে দিলেহেঁতেন তাইক হ'ব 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 এচোন হ'ব এটা কথা তই এইবোৰ অলাগতিয়াল কথা বকিবলৈ ইয়াৰ এইবোৰ অলাগতিয়াল কথা বকি বকি মোক বাহিৰত মুখ উলিয়াব নোৱাৰা নকৰিবি Mm-hmm.
এক বাল্টি কাপোর সার্ফত দি থৈছো। এটা মই কি করু? না কালি কই যা, এবো আমার আগত গাইবাই থাকি লাভ নাই, মনে মনে থাকা। হা কি মনে মনে থাকার কথা কয় হে? মালতী নাহাই যে মই সমস্যাত পড়ছো আপনি দেখা নাই। মই কি কই দিব লাগে? হ্যাঁ কাপড় ধুই দিব লাগে নাকি? বাটর মানুষ দেখক, তারপর গাঁত বুবু বাবা হোক, যে মহেশ মন্ডলে ঘৈণীয়ে কর মেখেলা পেটিকুট ঠুকুচি আছে। হা হেতলো করবা আপনার কোনি কলা? মোর আগত বলকি থাকোতেই মই গম পাইছো তোমার উদ্দেশ্য কি। হে আই আপনিও মানুষ মারি পেলব দক? নেপেলাও, নেপলে যদি পটকে যে মালতীক মাতি আনক হে? একদম না যাও। যাও খে, যাই কব ঘর হারা মোচা একো করবা নালগে, সার্ফত দি থই দিয়া কাপড় কেটা ধুই থই যাব। মই কাকো খবর দিবলে যাবলেও নাই মাতিবলেও নাই। কেনে মানুহে আপনি? খেনাই মানুহেই মই। চেষ্টা নকরে মই এ কাকালর বিহুত এটা কেনকে কাম হপরা করু? এনকে নহব, ময়ে যে মালতীক মাত পা লাগব। ছুটিয়া পালেহি? হয় স্যার। দেরি কইলে? স্কুলত অলপ অসুবিধা হয়েছিল সেটু। হয় স্যার, মই ফোন করে কইছিল আপনার। অ অবশ্যই আপনি ফোন করেছে, বার বাদ দিয়ক এইবিলাক। হেই নয় হুকা দ্বারা ঘৈণীয়েককো লগত লৈ আহিছে? এ না না না, বহুত বুদ্ধি চুদ্ধি করে এই থৈ আহিছো, নিজে আহিব বোলে, কম দিনের ভিতরতে আহিব। পিছে স্যার আপনি কেনেকে গম পালে? এ মই নহয় গোটেই গাঁওখানেই জানে হৌকা ধাৰটো আপোনাৰ ওপৰত গৰমেই হৈ আছে, আপোনাক কাটিবলৈ দা ধৰাই থৈছে। ভাগ্য ভাল হৰমায়া গৈ যেনিবা সেই দা কটাৰীখিনি জব্দ কৰিলে, মুঠতে কথাটো গোটেই গাঁওখনে জানে। কি সঁচা কথা, হৌকা ধাৰটো মোৰ ঘৰত থাকিবলৈ ঘৰ ভাড়া বিচাৰি আহিছিল। কি কয় ছাৰ বুধেশ্বৰে? অ' ঘৈণীয়েকক লৈ সি ইয়াতে থাকিব হ'ল? নহয় নহয়, ঘৈণীয়েকৰ পৰা আঁতৰি থাকিবৰ বাবে ইয়াত থাকিব। কি কয় ছাৰ? অ' বুধেশ্বৰে? অ' তেনেহ'লে ছাৰ তাৰ ঘৈণীয়েক ক'ত থাকিব? আপোনাৰ তাত। হে ভগৱান, হে প্ৰভুেশ্বৰ! অ' ছাৰ কওক। আচলতে মইহে আপোনাৰ ইয়াত থাকিম। কি কথা কৈছে আপুনি? হয় ছাৰ, মোক অলপ শান্তিত থকাৰ ব্যৱস্থা এটা কৰি দিয়ক, মই আপোনাৰ ওচৰত চিৰকৃতজ্ঞ হৈ থাকিম ছাৰ। হয় নেকি? হয়। ডেকাদা কিয়া এই গাঁওখনত নতুন মানুহ এজন দেখি আছো হে। নতুন মানুহ কেনে হে? কেনে মানে? মেডামে আমার আসিকক দেখা পাইছি আন পাও। কোন আসিক? হে আমারে রিস্তেদার, হে আগতে দিল্লিত কাম সাম করি আছিল দক, ইতা বেমার এজার হই কাম সাম এরি থই ঘর গুছি আছি, ও তাতে তা নিকিয়া কইছিল এরি থই আছি, ইতা বলে এতে আর তা নিকিয়া করব বলি শুনছু, আপি চাই থাকা বলি জানু। এ ডেকা মানুহ নহয় হে, বুঢ়া মানুহ, নিজকে কিবা জ্যেষ্ঠ নাগরিক বলে কই থাকে। এই মিহিরাম চুটিয়ার মুখর লগত কিবা মিল আছে? আ হেতুয়ে তো কথাল গুটিয়া সুর। কি কথাল গুটিয়া সুর? জ্যেষ্ঠ নাগরিক? বাপ রে বাপ, কথা একেবারে সাংঘাতিক হে। ও তেও কথারে রাজা দা, আগর কর্মবর এরিছে না? সোরে সোর প্রকৃতি এরবে নরে আর মে, ও কথাতে আছে সোরে নেরে সোর প্রকৃতি, কুকুরে নেরে সাই, যার যে প্রকৃতি আছে ও মল্লি লগত যায়। ইতা কিন্তু একলা কথা শুনা নাই দক ম্যাডাম। এটা কাম করিবসুন, কিবা ক্লু পালে বুড়া গুঠাই দিবসুন, ইন্টারেস্টিং ক্যারেক্টার। আচ্ছা আলি ম্যাডাম, সাউডা দিবসুন যাওয়াই। মই বৰ বিপদত পড়ছো জানে না? হয়তো ৰবা, এনকে তো মানুহ বিপদত পৰে। কাকালৰ বি থাকা মানুহ হয় না? ইতা সেই বাল্টি কাপোৰ মই ধুম কেনকে কওকচোন? মালতী গেল কক হে, পাক মাৰি ৰীতাত তাৰে পেৰে আহিম বুলি কৈ গেল দুখোন। কথা এটা কওঁ, বয়া নাপো নাপং দা কোৱা। ৰীতা হৈছে একো কাম বন নহকে এই গাঁওখন খত খতকে ঘূৰি ফুৰা এটা আপি, তাইৰ লগত এ মালতী তাল মিললি খাবা পাব না? আপনি কওকচোন। নাপই তো ৰবা খাবা। তেনেহলি আমি হলো কর্মমুখী মানুহ, কাম করবাই লাগবো। মই ঘরত করু তাই পরত করে না, কি কই হে আপনি? হয়তো ৰবা তোমার কথাটো হই না, কিবা বেলাইনৰ কথা কলো হে মই,
কনাই দা বেলাইনৰ কথা কনাই ঠিক লাইনৰ কথাকে কৈছ অ তোমাকো এটা মই লাইনৰ কথা কওঁ ৰবা কওকচোন তোনহাই গতাই তাইক বহুত কাম জাপি দিছাহে হাজাৰ হওক আপি চলিনা পেটত দাই টেগলা কাম কৈছি ইমান কাম কৰবা নৰে বাছেলি ই আই কি কথা কলাগে আপুনি এখনি ঘোড়া কাম তো কৰবাই লাগিব আৰু তাইক তুমি কদল মাৰবা দিয়া নাই নহয় তাইক এখনি কাম কৰাৰ হৈ পইচা দিছো নগদ দুই হাজাৰ কে টাকা দিওঁ হে মাহত বেছিকে কাপোৰ ধুবা লাগে বোলেহে ঠাণ্ডাৰ কথা না কষ্ট পাই বাছেলি হা নহয় হে আপি এটা থাকোঁতে অলপ কাম বাছিল ইটা নাই দক ইটা আমি থুলমুলকে ঘৰত দুটাহে মানুহ কি আৰ কাম মই ইটা উঠো দক ৰীতাৰ তাতে মই সুমে যাম তাইক চাই যাম আপনি তাইক পঠিয়ে দিব ঘৰক আহিলে অ দিম দা বহা একদুক চাহ খাবা দা এই ইটা চাহ নাখং দক বহা তামোল একো দেখাবা দা ভালে আছে এ নাই একদম ভাল নহয় বুঝিছেনে খুব বেয়া খবৰ কিয় কি হ'ল মোক সেই পথাৰৰ পৰা উলিয়াই দি বাবাক বৰকে পিটিলে নহয় কোনে এই কোনে হ'ব আৰু এই বাঘিনীজনীয়ে বাঘিনী হৰ মায়া বাবাই লাজতে কথাটো কোৱা নাছিলে গেষ্টিকৰ বাবে বোলে তাৰ পিঠিখন খোজ মাৰি ধৰিছে মই পিহি দিলোঁ সঁচা কথা মই গম পাই গ'লোঁ নহয় হাজাৰ হওক তাৰ মই বাপেক বাঘিনীয়ে তাক এনেকৈ কামুৰিব নালাগিছিলে নহয় মই আহোঁ দেই বহক অঁ মালতী মালতী ঔ এই মৰতী তই যোৱা নাই খুৰীয়ে মৰিব এতিয়া তই নেযাওঁ নাই অন্ততঃ খবৰ এটাতো তুমি কি কলা নহয় মানে মই মালতীক মই মৰবা ওলছো তেৰিকা সেইখন কঁকালেৰে আৰু কাপোৰ ধুলে সেইখন তোমাৰ কঁকাল হৈ থাকিব নে তাকেহে বুজাবলৈ চেষ্টা কৰিছিলো মই আপোনাক বুজাম আহক ঘৰক লগি আহক কথা কবা আহিছি মই মৰবা ওলছো মানে মালতীক বিচাৰি আহিছিলো তাইক পঠিয়াই দিবচোন দেই দিম হেৰা শুনিছানে কাতত ফুচি বাপেকে কি সুধিছিলা আপুনি ইয়াতে থাকা কৰিব মেডাম থাকিম এই সপ্তাহৰ পৰাই থাকিম টাউনৰ পৰা অহা যোৱা কৰাটো বহুত অসুবিধা হৈ আছে আপুনি ইয়াতে থাকা কৰিলে ভালে হয় দিয়ক মেডাম ডেকা দা অলপ কণ্ট্ৰল হ'ব কিয় ডেকা আউট অফ কণ্ট্ৰল নেকি আল্লাহ অসম মেডাম দিনত ডেকা দা বেলেগ অ' ৰাতিত ডেকা দা আৰু বেলেগ কি বেলেগ মই সাধা মানুহ দিয়কচোন অলপ উৎকা মানুহ হ'লি সদায় মাৰা মাৰি লাগিলা হৈ কি কৰেনো চাউলৰ মদপা খাই আহিব গন্ধত থাকবা নৰি তাতকৈও ডাঙৰ কথা হ'ল মদপা খাই আহি বকি থাকে গালি গালাজ কৰে নেকি গালি আনাই নাপৰে কাহিনী কৈ থাকে আৰু মদ আনবা যাবা দিয়ে তুমি যোৱা নেকি কিয় যাম হে নেগলি গালি পাৰে ৰাতি ঘুমটিৰ পৰা উঠি চাদা মাৰিবা দেই নামৰিলি গালি পাৰে মুঠতে ৰাতিটো আহিলি মোৰ হাতীটো হাঁহ নহয় ইমান দিনে মোক কোৱা নাই কিয় হে আজি ক'লো পৰিদিনা কি হৈছিল জানে না মেডাম নেজানো নহয় আগবান নিচা হৈ আহিছি আৰু মোক মদ আনবা যাবা দিছি মই নেগলো নিজৰ পিছে তলে গেছি মই ঘুমিছো অ অলপ পিছত বাটেৰা মানুহ এটাই আহি খবৰ দিছি ডেকা পুলিচ নিচা হৈ ৰাস্তাত পৰি আছে বটলি আনক এই ঠাণ্ডাত পৰি থাকিব দিব লাগিছিল ঠাণ্ডা সুমে মাৰাগে লৈ মাদাম যাব দিব লাগে নৰে নৰে মেডাম আজিকালি চবৰে হাতে হাতে দামী মোবাইল না কোনোবাই ফটো মাৰি পেপাৰত দিলি কম কথা হ'ব হে মই এটা ফটো মাৰি আনিছো ৰ'ব চাকচোন মেডাম কাষত এটা কুকুৰো ঘুমাই আছে হেৰাটো ডেকাৰ বুকুৰ মাজত কুকুৰ চোন হয় মেডাম লোৱা লোৱা কি যে হ'ব হাও কি হে ছাৰ ক'ৰ পৰা আহিল আহিলোঁ ৰ'ব হে আহি থাকোঁতে বাটতে চুতীয়াৰ দেউতাকক লগ পালোঁ কথাবোৰ শুনি বৰ বেয়া লাগে কি কথা হে ছাৰ ধৰমাই এনেকুৱা কাম কৰিব নালাগিছিল কি কামে মোৰ স্কুলৰ টিচাৰক তেওঁ মাৰ ধৰ কৰিবলৈ ক'ত অধিকাৰ পালে কিনো কয়ে কাক মাৰিছি মিহিৰাম চুতীয়াক হে কিনো কয়ে হৰমাই মিহিৰাম চুতীয়াক মাৰিছি কিয় হে সেইটো হৰমাইহে জানিব বৰ বেয়া কাম কৰিছে দেই
আজি বিনা দোষত চুতিয়াক মারধৰ কৰিছে কাইলৈ মোক মারধৰ কৰিব হেই আপোনাৰ কিবা ভুল হৈছে দক স্যাৰ হৰমায়ে এনে কাম নকৰে কি কথা কয় নিজৰ বাপেকটো হৈ মোক মিছা কথা কব নেকি পিঠিখনত হেনো বৰ বেয়াকৈ পিটিছে এতিয়া বিষত বোলে উঠিবই পৰা নাই হেগলা হবাই নৰে স্যাৰ সেইটো পৰলা বিচাৰ কৰিব ও ভগৱানৰ কথা কৈছে নহয় এডিচনেল এছপিৰ কথা কৈছো হাও কথাগিলা দেখোন বয়াৰ ফালে গেলাই ও স্যাৰ ও স্যার রবসুন ও স্যার স্যার আপনি আহাতে আমার বরিক লাগাল পাইছিল নাই পোয়া দেখিছো যদিও কব পারা নাই কি কবা পারা নাই হে আহাতে বরিক লাগাল পালি আপনাক মাত দিলা কই বরি তো আপনাক মাত দিয়া নাই নাই মতা মাতিছে যদিও কব পারা নাই হামমারি আপনি রাস্তায় দি আহাতে সকু মুজি মুজি ঘুমে ঘুমে আইছে নাকি কি কথা কবলা হে হে মই দিনত খোৱা কথাটো বাদেই দিওঁ মই আজি ৰাতিও শুব নোৱাৰি মোৰ মাথা চাথা একদম গৰম হৈ আছে কিয় কলৈ গ'ল ৰীতা কলৈ গ'ল আপোনালোকৰ আয়ু ইমান এটা অন্যায় হৈ যোৱাৰ পিছত এখন মাতিব নালাগে কি হৈছে বুজে কওকচোন আমাৰ বাবাক যে পিঠি বিষাই যোৱাকৈ মাৰধৰ কৰিছে আপোনালোকে খবৰ এটা কৰিছেনে হা মোৰ বিধি কি কয় হে কোনি মাৰিলাক মাষ্টৰ বাবা হৰমে কি কয় হে সঁচা কথা মালতীয়েও জানে কি বুলি ভাবিছে হরমায় মই কিন্তু সুখের এরা ভকত নহয় দেই মই চাইলম হরমায় হরি হরি কি বা হয় এটা না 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 মুখ যাবলে কোয়া পিছত তুমি কইছিলা কিও কানা হবাক লগে আপনি যাবা বলি মই নাই জানু হে জানিব লাগিব মই কলে গৈছো তুমি জানিব লাগিব আপনি নককে অলাগিলি মই কেনকে জানিম হে রাম কিবা খং উঠিব নহয় এটা মিছা খং দেখে ফেলে আপনি আসল কথাটো তল বেলা বানালকে মালতী আহার ঘরত যাই মই মরবা আলো বলি কিয় কইছি হে এ তেনি মালতীক বুঝাব বিচাৰিছিল যে তাই নহার বাবে তোমাৰ কিমান অসুবিধা হৈছে মানে এটা উদাহরণ এ বান দিও কি আপনা উদাহরণ যাতা কথা কই না থাকব যাতা কথা কই যদি হব দে এটা কাজা কইলাম না আহা আহা হে কোন যাবা লাগে মই কাপুক এটা ঠুকুছি দিম তুমি নি বাহিৰত মেল দিবাগে আহা বৰলা কাই ঐ বৰলা কাই বৰলা কাই সোৱালী দেখিলে পছন্দ লাগি যায় পছন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জয় কপালত নাই বৰলা কাই আমাৰ বৰলা কাই